हेलो गाइस स्वागत जनाइছো সঞ্জয় ইউটিউব চেনেললৈ পোন প্ৰথমে আপোনালোকৰ পৰা মৰম স্নেহ পাই আপোনালোকৰ বহুত বহুত শুভেচ্ছা জনাইছো আৰু আগলৈ এনেকৈ আপোনালোকে মোক মৰম স্নেহ দি যাব বুলি আশা ৰাখিছো সো আহক আজি ভিডিওটো আৰম্ভ কৰো আজি ভিডিওটো হ'ল কেনেকৈ আমি ভিএন এপছত এডিট কৰিব পাৰো এটা ভিডিও ইনষ্টাগ্ৰামৰ বাবে বা ইউটিউবৰ কাৰণে কেনেকৈ আমি ভিডিও এটা এডিট কৰিব পাৰো সো মই কেনেকৈ ভিএন এপছত এডিট কৰো আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাবলৈ গৈ আছো সো আহক আজি ভিডিওটো আৰম্ভ কৰো I see the light inside you, brighter than the skies. Hold on, just let us escape and fly away tonight. So এইটো ভিডিওকে আপোনালোকক দেখাম কেনেকৈ বনোৱা হৈছিল প্ৰথমে আপোনালোকে ফাইল মেনেজাৰলৈ যাওক বা আপোনালোক গেলেৰী বা আপোনাৰ গান কোনটো গান দিয়ে সো মই সিলেক্ট কৰি লৈছো NCS ক্লিক কৰিলো শেয়াৰ কৰি ভিএনলৈ লৈ গ'লো শেয়াৰ কৰি দিম এতিয়া ভিএনলৈ লৈ যাম সো ভিএনত ক্লিক কৰিলো লোডিং হৈছে সো এডিট নাও সো আহি গ'ল এই ভিডিওটোৰ পৰা এটা গান কৰিবৰ কাৰণে এক্সট্ৰা অডিও ক্লিক কৰিলে এক্সট্ৰা অডিওত ক্লিক কৰিলে গানটো আহি গ'ল দেখিলে সো এতিয়া আমি ভিডিও সিলেক্ট কৰিম যি ভিডিওসমূহ বনাম এই ভিডিওবোৰ সিলেক্ট কৰিম সো 1 2 3 সো ভিডিওসমূহ আমি সিলেক্ট কৰা হৈ গ'ল এতিয়া আমি ক্লিক কৰিম সো আহি গ'ল ভিএনলৈ ভিডিও কেইটা সো আপোনালোকে দেখা পাইছে ভিএনলৈ আহি গ'ল সো আমি গানটো এতিয়া ভলিউমটো কমাই ল'ম ফাৰ্ষ্ট তাৰপিছত ভিডিওসমূহৰ ভলিউমবোৰ কমাই ল'ম সো সকলোবোৰ কমাই লোৱাৰ পাছত মই ভিডিওটো অলপ ফাষ্ট কৰি দিছোঁ কমাই লোৱা কিটা সো আপোনালোকে নিজে নিজে ভিডিও কিটা ভলিউম কিটা কমাই ল'ব সো কমপ্লিট হৈ গ'ল ভিডিওসমূহ ভলিউম কমাই সো এতিয়া মিউজিকটো আকৌ বঢ়াই দিম 100 আছিলে সো 100 কৰি দিম সো এতিয়া আমি ভিডিওসমূহ এডিট কৰি যাম ভিডিও এতিয়া কাটিবৰ কাৰণে আপোনালোকৰ ভাগ কৰিবৰ কাৰণে ভিডিওটো এটা তলত অপচন আছে স্পিল বুলি তাত ক্লিক কৰিলে আপোনালোকৰ ভিডিও ভাগ হৈ যাব আৰু কোনডোখৰত ভাগ কৰে তাত আপোনালোকে এইডাল দেখিছে পোনে পোনে থকা বগা আঁচডাল দেখিছে এই আঁচডাল সমানত থ'ব কোনটো ফালে কাটে আপোনালোকে সমানকৈ থৈ কাটি দিব এতিয়া ভিডিওটো স্লো মোশন কৰিবৰ কাৰণে এই আঁচডাল দেখিছে ওপৰত থকা এই আঁচডাল দেখিছে নহয় এইটো তললৈ কমাই দিব তেতিয়া ভিডিওটো অলপ স্লো হৈ যাব যিমান পাৰে আপুনি আপোনাৰ মতে স্লো কৰিবৰ সময়ত স্লো কৰিব তললৈ আনিব আৰু বঢ়াবৰ সময়ত ওপৰলৈ লৈ যাব বঢ়াবৰ কাৰণে মোক অলপ স্লো লাগে গতিকে তললৈ টানি আনিছোঁ স্লো লাগে গতিকে আপোনালোকৰ অলপ যদি স্পীড লাগে তো ওপৰলৈ লৈ যাব এনেকৈ আপোনালোকে এডজাষ্ট কৰি ল'ব স্লো আপ যি কৰে সো ইয়াতে কৰিব পাৰিব নিয়মটো আপোনালোকক দেখুৱাইছোঁ কেনেকৈ স্লো কৰিব লাগে কেনেকৈ ফাষ্ট কৰিব লাগে সো এতিয়া মই আপোনালোকক অলপ ভিডিওকেইটা ফাষ্ট কৰি দিছোঁ বেছিকৈ আপোনালোকক স্লো কৰি আপোনালোকক দেখুৱাই গ'লে মানে বহুত লম্বা হৈ যাব ভিডিওটো গতিকে ভিডিওটো অলপ আপোনালোকক ফাষ্ট কৰি দিছোঁ বেয়া নাপাব সো চাই যাওক কেনেকৈ কৰা হৈছে ষ্টেপ বাই ষ্টেপ চাই যাওক আপোনালোকে নিশ্চয় পাৰিবই 100% গেৰাণ্টি দিছোঁ সো আপুনি ছেকেণ্ড ভিডিওটো এনেকুৱা হিচাপত ল'ব ফাৰ্ষ্ট ভিডিওটো যিটো খোজ কাঢ়োতে ভৰিটো দিছিলে সোঁহাতৰ ভৰিটোত য'ত এৰিছে মানে ফাৰ্ষ্ট ভিডিওটোত আপোনালোকে যোনটো ভৰিত এৰিছে সেই ভৰিটো ছেকেণ্ড ভিডিওটোৰ পৰা আৰম্ভ কৰিব ভৰিটো নহ'লেও আপোনালোকে হাতখন হ'লেও গম পাব আপোনালোকে কোনডোখৰত এৰিব আছে কোনডোখৰত খোজ কাঢ়িছে সো তাত মিলাই মেলি আপোনালোকে নিজে গম পাবই এডিট কৰি গৈ থাকিলে আপোনালোকে গমেই পাই যাব যিমান স্লো কৰে এই
বস্তুটো তললৈ লৈ গ'লে শ্ল' হৈ যায় আৰু ওপৰলৈ লৈ গ'লে ফাষ্ট হয় তো এইটো আপোনালোকে নিজেই মিলাব কোনডোখৰত স্পীড দিয়ে কোনডোখৰত শ্ল' কৰে চ' স্পীড দিয়াডোখৰত আপোনালোকে ওপৰলৈ দি দিলেই হৈ যায় আৰু ফাষ্ট আৰু শ্ল' যদি কৰে আপোনালোকে তেতিয়া কাৰ্চেনকেইডাল তললৈ দিলেই আপোনালোকৰ সেই ভিডিঅ'ৰ সহিত শ্ল' হৈ যাব চ' চাই যাওক যদি ভিডিঅ'টো ভাল লাগে ছাবস্ক্ৰাইব কৰি দিব বেচিক্স নিয়ম কেইটামান কৰি মই আপোনালোকক ভিডিঅ'টো অলপ বেছিকৈ ফাষ্ট কৰি দিছোঁ চ' মেইন বেচিক্সকেইটাক আপোনালোকক ধুনীয়াকৈ দেখুৱাই দিছোঁ ক'ত কেনেকৈ কি কৰিলে শ্ল' হয় ফাষ্ট হয় বা ভিডিঅ'টো কাটিব পাৰি চ' দেখুৱাই দিছোঁ লগতে আপোনালোকে এইটো জানি থওক যে এইটো আপোনালোকে মই ৰাউণ্ডকৈ দেখুৱাই দিছোঁ দেখিছে সেইটো আপোনালোকে যদি তাত ক্লিক কৰে এইটো পাই যাব ইয়াত দেখুৱাই দিছোঁ এনেকুৱা চিন এটা পাই যাব চিন পালেই ফাষ্ট শ্ল' কৰিব পাৰি মই অলপ ভিডিঅ'টো অলপ ফাষ্ট কৰি দিছোঁ বেচিক্স কথা কেইটামান কৰি পিনি আপোনালোকক মই ফাষ্ট কৰি দিছোঁ আপোনালোকে নিজে ভিডিঅ'টো অলপ বনাব পাৰিব ধুনীয়াকৈ ভিডিঅ'টো যদি চাই ভাল লাগিছে তেতিয়া লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব কমপ্লিট ভিডিঅ' বনি গৈছে এতিয়া আকৌ প্ৰথম পৰা আপোনালোকে চাব পাৰে চাওঁ বুলি ক'লে দেখুৱাইছে ৰ'ব চাওক ভিডিঅ'টো আপোনালোকক অলপ প্ৰথমবাৰ দেখুৱাওঁ আহক ভিডিঅ'টো অলপ জুম কৰি দিওঁ I see the light inside you, brighter than the skies. Hold on, just let us escape and fly away tonight. এতিয়া আপোনালোকে ভিডিঅ'টো এক্সপৰ্ট কৰিবৰ কাৰণে এইটো ক্লিক কৰি লওক ডাউনলোড অপশ্যনটো দেখিছে সেইটো তাত ক্লিক কৰি দিয়ক এক্সপৰ্ট কৰিবৰ কাৰণে তাত ক্লিক কৰাৰ পাছত ইয়াত দেখিছে অটো কৰিব পাৰি অটো হ'লে অটো হৈ যাব মেনুৱেল কৰিব পাৰি বঢ়াব পাৰে কমাব পাৰে 4K 2.7K 1008K 720 যি কৰে মই 2.7K কৰিলোঁ চ' চব মিলাই মেলি আপোনালোকে এক্সপৰ্ট কৰি দিব এক্সপৰ্ট কৰাৰ পাছত আপোনালোকৰ কমপ্লিট ভিডিঅ' হৈ যাব চ' ছেভ কমপ্লিট এতিয়া আপোনালোকে ছেভ টু এলবাম কৰি দিলে হৈ গ'ল এতিয়া আপোনালোকৰ গেলেৰীত ভিডিঅ'টো ছেভ হৈ গ'ল চ' গাইজ এনেকৈ আপোনালোকে ভিএনত ভিডিঅ' এডিট কৰিব পাৰে যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে ছাবস্ক্ৰাইব এটা কৰি দিব আৰু ভিডিঅ'টো লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব Let us escape and fly away